Hello and welcome to Inspiration IS. My name is Untitled Daily News Analysis. আজি আমি আলোচনা কৰিম 24 ডিসেম্বৰ 2020 চনৰ আসাম ট্ৰিবিউন পেপাৰখন ইনস্পিৰেশন আইএছৰ তৰফৰ পৰা APSC UPSC পৰীক্ষাৰ বাবে ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে ডেইলি এমসিকিউ বিশ্লেষণ আদিৰ নিচিনা ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org ভিজিট কৰিব পাৰে লগতে আমাৰ ফেসবুক ইনষ্টাগ্ৰাম ইউটিউব চেনেল আৰু টেলিগ্ৰামৰ পৰাও আপোনালোকে আমাৰ ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে আমাৰ এই ভিডিঅ'সমূহৰ PDF ফৰমেট টেলিগ্ৰাম চেনেলত দিয়া আছে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলটো ভিজিট কৰি এই PDF সমূহ ডাউনলোড কৰিব পাৰে আমাৰ UPSC আৰু APSC ৰ ফাউণ্ডেশ্যন বেটছৰ অনলাইন অফলাইন দুইটা মাধ্যমতে ক্লাছ চলি আছে আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ফোন নম্বৰত যোগাযোগ কৰিব পাৰে এটা চাওক আজি আসাম ট্ৰিবিউনখনৰ প্ৰথম ইম্পৰ্টেন্ট টপিকটো এটো হ'ল সাৰফেস টু এয়াৰ মিসাইল ইণ্ডিয়াই যোৱাকালি অৰ্থাৎ 23 ডিসেম্বৰত কি কৰিছে এটা সাৰফেস টু এয়াৰ মিসাইল এটা লঞ্চ কৰিছিল এটা টেষ্ট ফায়াৰ কৰি চাইছিলে আৰু হেইটো কৰ পৰা কৰিছে যে উৰিষ্যা কোষ্টৰ পৰা কৰিছে আৰু এই যেটো সাৰফেস টু এয়াৰ মিসাইল এইটো আপোনাৰ এটা মোবাইল লঞ্চাৰৰ পৰা মানে গ্ৰাউণ্ডৰ পৰা মাটিৰ পৰা এটো এটা লঞ্চ কৰা হৈছিল মোবাইল লঞ্চাৰৰ পৰা এটো লঞ্চ কৰা হৈছিল আৰু এই যেটো পৰীক্ষা চলোৱা হৈছিল এই পৰীক্ষাটো চলোৱাৰ আগতে কি কৰিছে বনসি বুলি পেলাই এটা কি কৰিছিল এয়াৰ ভেহিকল যেটো আনমেন্ড হয় তাত কোনো ধৰণৰ মানুহ নাছিল সেই বনসিটো প্ৰথমতে ওপৰত আপোনাৰ প্ৰক্ষেপ কৰিছিল আৰু তাৰ পিছতে সেই বনসিটোক এই যেটো সাৰফেস টু এয়াৰ মিসাইল এইটোৰি আপোনাৰ মানে টাৰ্গেট হিট কৰি পেলাই এটো টেষ্ট কৰা হৈছিল গতিকে এইটো আমি মনত ৰাখিম যে বনসিটো কি আছিল যেটো আপোনাৰ আনমেন্ড এয়াৰ ভেহিকল যাক ব্লাষ্ট কৰা হৈছিল থ্ৰু দিস এয়াৰ টু এয়াৰ মিসাইল সো এই যেটো প্ৰগ্ৰাম এইটো আপোনাৰ জয়েন্টলি আপোনাৰ কি কৰিছিল কন্ডাক্ট কৰিছিল DRDO আৰু ইজৰাইল এৰোস্পেস ইণ্ডাষ্ট্ৰিজ আৰু ভাৰত ডাইনামিক্সে এই সাৰফেস টু এয়াৰ মিসাইলটো এইটো বনাইছিল সো এটা চাওক নেক্সট ইম্পৰ্টেন্ট টপিকটো হৈছে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি প্ৰাইম মিনিষ্টাৰ মোদীয়ে অহাকালি অৰ্থাৎ 25 ডিসেম্বৰ তাৰিখে PM কিষাণ নিধিৰ যি নেক্সট ইনষ্টলমেন্ট সেই ইনষ্টলমেন্টটো ৰিলিজ কৰিবলৈ গৈ আছে আৰু এটো প্ৰায় 18000 কোটি টকা এটো 9 কোটি বেনিফিচিয়াৰিক এটো প্ৰদান কৰা হ'ব যেটো আপোনাৰ ভিডিও কনফাৰেন্সিংৰ দ্বাৰা এটো প্ৰদান কৰা হ'ব সো এটা চাওক PM কিষাণ নিধি কি হয় আৰু ইয়াৰ পৰা কি প্ৰফিট বা বেনিফিট আমাৰ জনসাধাৰণে পাব পাৰে সো আন্ডাৰ দিস program vulnerable land holding farmer families having cultivable land up to 2 hectares will be provided direct income support at the rate of 6000 per year বছৰত 6000 টকাকে যাৰ আপোনাৰ কি আছে কাল্টিভেবল যাৰ খেতিমাটি আপ টু 2 হেক্টৰ আছে তেওঁলোকক কি কৰা হ'ব যে এই যেটো প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি এই সন্মান নিধিৰ আন্ডাৰত তেওঁলোকক কনসিডাৰ কৰা হ'ব আৰু এই যেটো এমাউন্ট এই এমাউন্টটো কি হয় বেনিফিচিয়াৰি আপোনাৰ একাউন্টত এটো ডাইৰেক্টলি ট্ৰান্সফাৰ হ'ব 2000 কে মানে আপোনাৰ এই যেটো ইয়াতে দিয়া আছিল যে 9 crore বেনিফিচিয়াৰি পাব অলমোস্ট 18000 মানে 9 into 2 18000 কোটি টকা সো 2000 টকাকে তো আলটিমেটলি কি হয় যে তিনিটা ইনষ্টলমেন্টত এটো প্ৰদান কৰা হৈছে সো আৰু বছৰত 6000 টকা ম্যাক্সিমাম পাব এই কাৰণে একটা ইনষ্টলমেন্টত 2000 টকাকে দিয়া হ'ব আৰু এই যেটো গোটেই স্কিমটোৰ আপোনাৰ কষ্ট কিমান হয় যে 75 কোটি টকা গৱৰ্ণমেণ্টে এই স্কিমটোৰ নামত খৰচ কৰিব গৈ আছে যেটো আপোনাৰ 2019-20 বৰ্ষৰ বাজেটৰ আন্ডাৰত 75,000 crore গৱৰ্ণমেণ্টে খৰচ কৰিব ফৰ দিস প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি এটা সিগনিফিকেন্স কি হয় যে ইয়াৰ বৈশিষ্ট্যটো এনেকুৱা যে around 12 crore small and marginal farmer families are expected to benefit from this তো প্ৰায় 12 কোটি যেটো সৰু আৰু ধৰক যেটো আপোনাৰ মধ্যমীয়া বৰ্গৰ যিখিনি পৰিয়াল আছে খেতিয়ক পৰিয়াল তো সেই পৰিয়ালসমূহ এই যেটো প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি এই স্কিমটোৰ দ্বাৰা ইমানখিনি মান লাভৱান হ'ব then it would not only provide assured supplemental income to the most vulnerable farmer families but would also meet their emergent needs especially before the harvest season খেতি চপোৱাৰ আগত খেতি লগোৱাৰ আগত যেটো আপোনাৰ খৰচ থাকে সেই খৰচটো বহুতখিনি এই যেটো স্কিমৰ দ্বাৰা মানে আপোনাৰ সহায়ক হ'ব বুলি এটো ভবা হৈছে then it would pave the way for the farmers to earn and live a respectable living so obviously যেতিয়া খেতিয়কে এনেকুৱা ধৰণৰ কিছুমান স্কিমৰ পৰা লাভৱান হ'ব এটোৰ ফলৰ পৰা কি হ'ব যে খেতিয়কে ধৰক খেতি কৰিবলৈ আনৰ ওচৰত হাত পাতিব নালাগে বা ধাৰ ল'ব নালাগে আৰু যেটোই আপোনাৰ কি হয় ভাৰতৰ যেটো এটা মেজৰ এটা আপোনাৰ প্ৰবলেম যেটো আপোনাৰ সুইসাইড অ্যাটেম্প কৰা হয় খেতিয়কৰ দ্বাৰা
সেইবিলাক ক্ষেত্ৰতো বহুতখিনি ইয়াতে সকাহ পোৱা যাব। চ' আমাৰ নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে ব্ৰহ্মপুত্ৰ আমন্ত্ৰণ অভিযান। আৰু এই ব্ৰহ্মপুত্ৰ আমন্ত্ৰণ অভিযানটো যোৱাকালি অৰ্থাৎ 23 ডিচেম্বৰ তাৰিখে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু তেখেতে এইটো ইনগ্ৰেট কৰিছিলে, ফ্লেগ অফ কৰিছিলে। আৰু এই যিটো প্ৰগ্ৰাম এইটো আপোনাৰ জইণ্টলি অৰ্গেনাইজ কৰা হৈছে ব্ৰহ্মপুত্ৰ বোৰ্ড, অৰুণাচল প্ৰদেশ চৰকাৰ আৰু অসম চৰকাৰৰ দ্বাৰা। ইয়াত কি হয় যে ভেৰিয়াছ গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যনো আছে ইয়াতে, যেনেকৈ নৰ্থ ইষ্টাৰ্ণ কাউন্সিল, ৱেবকছ লিমিটেড, অইল ইণ্ডিয়া লিমিটেড, NHPC লিমিটেড, নেশ্যনেল হাইৱেজ। চ' এইকেইটা আমি চাই লোৱাটো ভাল হ'ব যে কি কি অৰ্গেনাইজেশ্যন লগতে জড়িত হৈ আছিলে। দেন আপোনাৰ যিটো ব্ৰহ্মপুত্ৰ আমন্ত্ৰণ অভিযান, এইটোৰ যিটো মেইন মটিভ, দুটা মেইন মটিভ হৈছে এজ এ পাব্লিক আউটৰিচ program focusing on the younger generation through a river rafting expedition. যিটো ৰিভাৰ ৰাফটিং, আমাৰ নৌকা বিহাৰ বা ৰিভাৰ ৰাফটিং, চ' এইটো যাতে প্ৰমোট কৰিব পৰা যায় যুৱ প্ৰজন্মৰ মাজত, আৰু যাতে এনেকুৱা ধৰণৰ অভিযানৰ দ্বাৰা কি কৰিব পৰা যায় যে এটা কম্বাইন চাইণ্টিফিক ডাটা এটা ওলাব পাৰি, যিটোৰ দ্বাৰা কি হয় ৰিভাৰৰ মানে ব্ৰহ্মপুত্ৰ নদীৰ ৱাটাৰ কোৱালিটি, দেন আপোনাৰ কিমানখিনি ছেডিমেণ্টছ আছে ৰিভাৰত, দেন ৰিভাৰ বেংক ইৰোজন কিমানখিনি আপোনাৰ নদীৰ গৰাখহনীয়া হৈছে, মাছৰ যিটো হেবিটেট। চ' এই গোটেইখিনি কথা এই প্ৰগ্ৰামটোৰ দ্বাৰা কি কৰিব পৰা যাব বুলি কোৱা হৈছে, এটা তথ্য এটা পোৱা যাব। লগতে ৰিভাৰ টুৰিজিম বা নদীৰ যিটো আপোনাৰ ৰাফটিং, যিটো ৰিভাৰ ৰাফটিং কৰা হয় সেইটো প্ৰমোট কৰিবলৈ এই যিটো ব্ৰহ্মপুত্ৰ আমন্ত্ৰণ অভিযান এইটো ইন্ট্ৰডিউচ কৰা হৈছে। চ' আজি আছাম ট্ৰিবিউনৰ নেক্সট এটা শেষৰটো ইম্পৰ্টেণ্ট টপিক হৈছে গ্ৰীণটেক এনভাইৰনমেণ্ট এৱাৰ্ড 2020। তো BCPL মিনছ ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ এণ্ড পলিমাৰ লিমিটেড। চ' এই অৰ্গেনাইজেশ্যনটোৱে কি পাইছে, যিটো আপোনাৰ 20তম যিটো বাৰ্ষিক গ্ৰীণটেক এনভাইৰনমেণ্ট এৱাৰ্ড, সেই এৱাৰ্ডটো লাভ কৰিবলৈ সক্ষম হৈছে। আৰু এই এৱাৰ্ডটো যিটো এইটো আপোনাৰ কি হৈছে যে ৰিচিভড ইন পেট্ৰ'কেমিকেল ছেক্টৰ ফৰ আউটষ্টেণ্ডিং এচিভমেণ্টছ ইন এনভাইৰনমেণ্ট মেনেজমেণ্ট ইন দ্য কেটেগৰী অফ এনভাইৰনমেণ্ট প্ৰটেকশ্যন। পেট্ৰ'কেমিকেল ছেক্টৰত যিটো আমাৰ এনভাইৰনমেণ্ট মেনেজমেণ্ট হয়, তো সেই এনভাইৰনমেণ্ট মেনেজমেণ্টৰ কাৰণে বা এনভাইৰনমেণ্টৰ যিটো প্ৰটেকশ্যন, তাত যিখিনি ভাল ফল দেখুৱাবলৈ সক্ষম হৈছে ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ এণ্ড পলিমাৰ লিমিটেডে। চ' সেইকাৰণে তেওঁলোকক গ্ৰীণটেক এনভাইৰনমেণ্ট এৱাৰ্ড 2020 চনৰ এইটো প্ৰদান কৰা হৈছে এই বঁটাটো। চ' আজি আছাম ট্ৰিবিউনৰ ইম্পৰ্টেণ্ট টপিক ইমানখিনি আছিলে। চ' এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ চাই থাকিবলৈ আপোনালোকে আমাৰ ইউটিউব চেনেলটো লাইক, ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিব। লগতে আমাৰ ফেচবুক পেজো আপোনালোকে লাইক কৰিব পাৰে। ধন্যবাদ।